কিন্তু অসমৰ এনার্জি প্ৰডাকচনৰ ওপৰত বা এনার্জি জেনারেশনৰ ওপৰত তেওঁলোকৰ কোনো মানে আঁচনি নাই। প্ৰফিট লোকচান হৈছে বুলি, লাভ হৈছে বুলি, হয় হয়, চেয়াৰমেনে কৈছে লোকচান নাই। এইকাৰণে মাননীয় মুখ্যমন্ত্ৰীয়ে যে অকল ৰাজনৈতিক উদ্দেশ্যত এই কথাখিনি বক্তব্য ৰাখিছিল আৰু বিধানসভাত অন্তত মুখ্যমন্ত্ৰীয়ে তেনেকুৱা কোনো তথ্য নথকাকৈ তেনেকুৱা কথা কোৱা উচিত নাছিল, আৰু মুখ্যমন্ত্ৰীয়ে কোৱাৰ পিছত যিটো চেয়াৰমেনে এইটো ক'বলৈ গ'লে ডিনাই কৰিছে তেওঁৰ কথাটো যে মুখ্যমন্ত্ৰী কোৱা কথাটো সঁচা নহয়। আমি এটা আলোচনা কৰিম, কাৰণ আজিৰ পিছত আমাৰ চাৰিদিনমান বিধানসভা নাথাকিব, আমাৰ ডিপাৰ্টমেণ্টৰ কমিটিৰ মিটিং আছে। সেইকাৰণে আমি আজি 2 বজাত এছেম্বলি শেষ হোৱাৰ পিছত আমি সকলো বিৰোধী পক্ষ আমি এই বিষয়ে আলোচনা কৰিম, আমি চাম এতিয়া আলোচনা কৰি, কাৰণ এটা আগতীয়াকৈ ক'ব নোৱাৰিম। আমাৰ কংগ্ৰেছ, AIUDF, CPM, ৰাইজৰ দল আমাৰ 43 আছে আৰু নিৰ্বাচনত জয়যুক্ত হ'বৰ কাৰণে 42 ভোট লাগে। সেইকাৰণে আমাৰ যথেষ্ট আমাৰ সংখ্যা আছে, আমাৰ মেজৰিটি আছে, আৰু আমাৰ কংগ্ৰেছৰ বিধায়কসকলে নিজৰ কংগ্ৰেছ দলৰ টিকটত আমি জিকি আহিছোঁ। কংগ্ৰেছৰ নীতি আদৰ্শক আগলৈ পেলাই আমি টিকট আমাক প্ৰাৰ্থীয়ে দিছে, আমি এইমতে জিকিছোঁ। আৰু আমি কংগ্ৰেছ যিটো বিৰোধী পক্ষৰ যিটো কেণ্ডিডেট, এই কেণ্ডিডেটো আমাৰ কংগ্ৰেছৰ সকলো MLA ভোট দিব। সেইটো আমি ক'ব নোৱাৰিম, কাৰণ তেওঁলোকৰ আমাৰ হিচাপমতেতো তেওঁলোকৰ দ্বিতীয় কেণ্ডিডেট জিকাবৰ কাৰণে তেওঁলোকৰ হাতত ভোট নাই, আমাৰ হাতত সম্পূৰ্ণ মেজৰিটি আছে।